স্বাগতম বিৰতিৰ পাছত কাইলৈ মহাশিৱৰাত্ৰি ভগৱান মহাদেৱক আৰাধনাৰে মুখৰিত হৈ পৰিব শিৱ মন্দিৰ আৰু দেৱালয়সমূহ গপৰৰ ইতিহাস প্ৰসিদ্ধ ভোলানাথ মধ্য কলংপুৰ শিৱ মন্দিৰ বন্তি জ্বলা শিৱ মন্দিৰকে ধৰি বহু ঠাইত মহাশিৱৰাত্ৰিৰ আয়োজন চলিছে শিৱৰাত্ৰি দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ সাধু সন্ত আৰু ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিব গপুৰৰ শিৱৰাত্ৰিৰ স্থলীলৈ আগ্ৰহাম পলা ফুকনৰ প্ৰতিবেদন নিশ্চয়কৈ যিহেতু কাইলৈ মহাশিৱৰাত্ৰি আৰু গহপুৰৰ প্ৰান্তে প্ৰান্তে শিৱ মন্দিৰসমূহত ব্যাপক প্ৰস্তুতি চলিছে কাইলৈ শিৱৰাত্ৰি উদযাপনৰ বাবে আৰু মই উপস্থিত আছোঁ গহপুৰৰ বাকৰিদলিৰ যি মধ্য কলংপুৰ সাৰ্বজনীন শিৱ মন্দিৰ আছে আৰু তাৰ সমান্তৰালকৈ যি গহপুৰৰ ঐতিহাসিক ভোলা থান গহপুৰৰ শ্ৰী শ্ৰী বৈকুণ্ঠ জ্বলা শিৱ মন্দিৰ সকলোতে ব্যাপক প্ৰস্তুতি চলিছে আৰু এই মুহূৰ্তত সতীৰ্থই দেখা প্ৰস্তুতি তেওঁলোকৰ চলি আছে সমূহ ভক্তপ্ৰাণ ৰাইজ আহিছে আৰু যিহেতু কাইলৈৰ দিনটোৰ বাবে সাজু হৈ তুলিছে ইয়াত মহাশিৱৰাত্ৰিৰ আয়োজন হ'ব আৰু ইতিমধ্যে পূজাৰীয়ে তেওঁলোকৰ যিখিনি কৰ্ম আজি বৰ্তমান কৰি আছে আৰু কাইলৈৰ দিনটোৰ বাবে ভক্তপ্ৰাণ ৰাইজক আদৰিবলৈ সাজু হৈছে আৰু মন্দিৰ পৰিচালনা কমিটিৰ বিষয়ববীয়া আছে আমি তেওঁলোকৰ প্ৰথমে কথা পাতিম কওকচোন কাইলৈ দিনটোৰ বাবে কেনেকুৱা প্ৰস্তুতি শিৱৰাত্ৰিৰ হয় নিশ্চিতভাৱে মই নিউজ 18ৰ সংবাদ মহলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মধ্য কলংপুৰ শিৱ মন্দিৰত এইবাৰ ধুমধামেৰে শিৱৰাত্ৰি মহোৎসৱ উদযাপন কৰাৰ প্ৰস্তুতি আমি আগবঢ়াইছোঁ গতিকে আমি সমগ্ৰ মধ্য কলংপুৰবাসী ৰাইজক আজি এই মিডিয়াৰ যোগেদি অনুৰোধ জনাইছোঁ সকলোৱে দলে বলে উপস্থিত হৈ এই মহোৎসৱভাগ সাফল্যমণ্ডিত কৰাত সকলোৰে পূৰ্ণোদ্যমে সহযোগ আমি কামনা কৰিছোঁ আৰু ৰাইজৰ উপস্থিতিয়ে সাফল্য নিশ্চয় সাফল্য হ'ব আৰু আমি ভাবিছোঁ সমগ্ৰ অঞ্চলৰ যিসকল ভক্তপ্ৰাণ ৰাইজ সেই ৰাইজৰ আৰু মহিলা কীৰ্তন মণ্ডলী সকলোকে আমি এই মাধ্যমৰ যোগেদি আমি তেখেতসকলক অনুৰোধ জনাইছোঁ তেখেতসকল কাইলৈ যিহেতু মহাদেৱৰ চৰণত আশীষ ল'ব সকলোৱে আৰু মন্দিৰসমূহত সেইবাবে ব্যাপক প্ৰস্তুতি দেখা গৈছে কি ক'ব পূজাৰী আছে আমি কথা পাতিম কেনেকুৱা হয় অহা কাইলৈ মহাশিৱৰাত্ৰিত আমাৰ বাকৰি দলনি সাৰ্বজনীন শিৱ মন্দিৰ প্ৰাংগণত উলহ মালহেৰে শিৱৰাত্ৰিটো পালন কৰা হয়স্তুতি কমিটিয়ে ভালদৰে কৰিছে এইবাৰ আমাৰ নতুন হেৰি কৰা হৈছে দিনযোৰা খিচিৰি কাৰ্যসূচী হ'ব ভোগ হ'ব মা প্ৰসাদটো থাকিবই পূজা অৰ্চনা নিশ্চয় কাইলৈ দিনটোত সকলোৱে মহাদেৱৰ চৰণত আশীষ ল'ব আৰু মনোকামনা পূৰণৰ অৰ্থে সকলোৱে আশীষ বিচাৰিব মহাদেৱৰ পৰা আপোনাৰ লগত কথা পাতিম কওকচোন যিহেতু এই শিৱ মন্দিৰ ভাগত ঐতিহ্য আছে পৰম্পৰা আছে অতীজৰে পৰা কিন্তু বহু ভক্ত সমাগমত হয় এই বাকৰি দলনি যোন শিৱ মন্দিৰ আছে সেইটো শিৱ মন্দিৰত আগৰ পৰাই আমাৰ এনে চলি আছে আগতকৈ আমি এইবাৰ ভালদৰে পাতিম বুলি ওলাইছোঁ ৰাইজে আমাক বহুত সহায় কৰিছে ৰাইজে সহায় কৰাৰ কাৰণে আমি উজ্জাও মালহৰে ইয়াত আৰু ইয়াৰ গহপুৰৰ পৰিৱেশ আমি দেখুৱালোঁ ঠিক তেনেধৰণে অন্যান্য প্ৰান্তৰ লগতে কলিয়াবৰৰ ইতিহাস প্ৰসিদ্ধ চামধৰাগড়ত আহোম স্বৰ্গদেউ প্ৰমত্ত সিংহই স্থাপন কৰা শিৱস্থানৰ শিৱ মন্দিৰতো শিৱৰাত্ৰি উৎসৱ উদযাপনৰ বাবে ব্যাপক আয়োজন চলিছে শতিকাজোৰা পৰম্পৰা ৰক্ষা কৰি উদযাপন কৰা হ'ব মহাশিৱৰাত্ৰি শিৱস্থান শিৱ মন্দিৰত চাৰিদিনীয়াকৈ উদযাপন কৰা হ'ব শিৱৰাত্ৰি যাৰ বাবে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে ভক্তপ্ৰাণ ৰাইজৰ আগমনৰ কামনা কৰিছে আৰু নগাঁও জিলাৰ কলিয়াবৰ আৰু চামগুৰি সমষ্টিৰ সীমাত ইতিহাস প্ৰসিদ্ধ চামধৰাগড়ত স্থাপিত মন্দিৰত শিৱৰাত্ৰি উপলক্ষে সমাগম হয় হাজাৰ হাজাৰ ভক্তবৃন্দৰ দিবাকৰ দাসৰ প্ৰতিবেদন আগবঢ়াম কাইলৈ মহাশিৱৰাত্ৰি আৰু মহাশিৱৰাত্ৰি উপলক্ষে এইবাৰ দেখা গৈছে কলিয়াবৰৰ শিৱস্থানত যি ঐতিহাসিক শিৱ মন্দিৰ আছে সেই শিৱ মন্দিৰৰ সজাই পৰাই তোলাছে দৃশ্য দেখুৱাই যায় কলিয়াবৰ শিৱস্থানত থকা শিৱ মন্দিৰ য'ত চাৰিদিনীয়াকৈ শিৱৰাত্ৰি আয়োজন কৰা হৈছে আৰু ইয়াত নগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটিব আৰু ইয়াত শিৱৰাত্ৰি উপলক্ষে এখন মেলাও আয়োজন কৰা হৈছে আৰু কলিয়াবৰ চামগুৰি নগাঁও বিভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটিব আৰু ইয়াত শিৱৰাত্ৰিৰ যি শিৱস্থান মন্দিৰৰ পৰিচালনা কমিটিৰ কৰ্মকৰ্তা আছে তেওঁলোকৰ পৰা জানিম যে কেনেধৰণৰ আয়োজন চলিছে আৰু কেনেদৰে শিৱৰাত্ৰি উপলক্ষে আপোনালোকৰ মন্দিৰ সজাই পৰাই তোলাইছে বিগত বৰ্ষৰ দৰে এইবাৰো আমি মহাশিৱৰাত্ৰি উৎসৱ শিৱস্থান শিৱ মন্দিৰত পালন কৰিবলৈ আগবাঢ়িছোঁ আমি যোৱা 15 দিন ধৰি আমি ইয়াত চাফ চিকুণকে ধৰি বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি লৈছোঁ আৰু আপোনাৰ বহুদিনৰ আগতে আমাৰ ইয়ালৈ গৰু গাড়ীয়ে আহিছিল মানুহ সেই সময়ত আপোনাৰ আমি আনুমানিক আমাৰ দেউতা ককাদেউতাহঁতে কৈছিলে সেয়েহে এইবাৰো যাতে
কলিয়াবৰ তথা গোটেই নগাঁও জিলাৰ সকলো ভক্তবান ৰাইজক আমি আদৰণি জনাইছোঁ এই শিৱস্থান শিৱ মন্দিৰৰ শিৱৰাত্রি উৎসৱ উপভোগ কৰিবৰ কাৰণে। আনুমানিক 1635 খ্ৰীষ্টাব্দত আহোম স্বৰ্গদেউ প্ৰমুত্ত সিংহই স্থাপন কৰা বুলি আমি আনুমানিক গম পাইছোঁ। আৰু সেই সময়ত চৰাইদেউৰ পৰা যি আহোমসকল যে গুৱাহাটীলৈ আহে, আনুমানিক এই চামধৰা গড়ৰ ওপৰত যি শিৱ মন্দিৰ আমাৰ লিংগ আছিলে তাতে তেওঁলোকে সেৱা প্ৰণাম কৰি তেওঁলোক গুৱাহাটীলৈ যাত্ৰা কৰে। পুনৰ ঘূৰি আহোঁতে আকৌ ইয়াতে মানে জিৰণি লোৱা বুলি আমি আনুমানিক যোগ সূত্ৰে আমি গম পাইছোঁ। হয়, নিশ্চয়কৈ এক ঐতিহাসিক শিৱ মন্দিৰ আহোম স্বৰ্গদেউ প্ৰমত্ত সিংহৰ ৰাজত্বকালতে স্থাপন কৰা হৈছিল কলিয়াবৰ শিৱস্থান। আৰু তেতিয়াৰ পৰা ইয়াত পূজা অৰ্চনা চলি আছে আৰু প্ৰতি বছৰৰ দৰে এই বছৰো মহাশিৱৰাত্ৰিৰ ব্যাপক আয়োজন হৈছে আৰু চাৰিজনীয়াকৈ ইয়াত শিৱৰাত্ৰি উদযাপন কৰিব ইয়াৰ স্থানীয় ৰাইজে। ঠিক তেনেধৰণে আকাশী গংগা শিৱ থানতো বৰ্ণাঢ্য কাৰ্যসূচীৰে পাঁচদিনীয়াকৈ মহাশিৱৰাত্ৰিৰ ব্যাপক আয়োজন চলিছে আৰু এই বৰ্ষত প্ৰায় 2 লাখাধিক ভক্তপ্ৰাণ লোকৰ সমাগম হোৱাৰো সম্ভাৱনা আছে। শনিবাৰৰ পৰা আৰম্ভ হ'ব বিশাল মেলাৰ হোজাই আৰু কাৰ্বি আংলঙৰ সীমামূৰীয়া আকাশী গংগাৰ ঐতিহ্যমণ্ডিত শিৱ থানত চলিছে শিৱৰাত্ৰিৰ মহা আয়োজন। আগ্ৰহাম আব্দুল হাকিমৰ ৰিপৰ্ট। আকাশী গংগাৰ শিৱথানত শনিবাৰৰ পৰা ব্যাপক জাক জমকতাৰে শিৱৰাত্ৰি মেলাৰ আয়োজন কৰিছে। পাঁচদিনীয়া কাৰ্যসূচীৰে মেলাৰ আয়োজন হ'ব। সভা এই পৰিচালনা সমিতিৰ সভাপতিৰ পৰা আমি সবিশেষ জানিম কি কি কাৰ্যসূচীৰে কেতিয়াৰ পৰা আৰম্ভ হ'ব। নমস্কাৰ, আমি একচুৱেলি 18 তাৰিখৰ পৰা আমি 22 তাৰিখলৈ পাঁচদিনীয়া কাৰ্যসূচীৰে এই শিৱৰাত্ৰি উৎসৱটি অনুষ্ঠিত কৰা হয়। দিনৰ ভাগত আমন্ত্ৰিত নামতী দলৰ দ্বাৰা নাম প্ৰদৰ্শন হয় আৰু প্ৰতিটো নিশাই আমি আমন্ত্ৰণ কৰি অনা বাৰেবৰণীয়া কলাকৃষ্টি, সংগীত অনুষ্ঠান, নৃত্য প্ৰদৰ্শন, লগতে কম্পিটিশ্যনৰ অনুষ্ঠান আয়োজন কৰিছোঁ। সেয়েহে সমূহ অসমবাসী ৰাইজক এই আকাশী গংগাৰ শিৱৰাত্ৰি উৎসৱত সাফল্যমণ্ডিত কৰিব বুলি সমিতি তৰফৰ পৰা অনুৰোধ জনালোঁ। অন্য খবৰৰ মাজলৈ আহিছো। হাইলাকান্দি ড্ৰাগছসহ 2 ব্যৱসায়ী গ্ৰেপ্তাৰ কৰা হৈছে। 4200 নিচাজাতীয় য়াবা টেবলেট জব্দ কৰিছে আৰক্ষীয়ে। পাখি চৰা টেবলেট বিক্ৰী কৰি থকাৰ সময়তে হাতে লোটে গ্ৰেপ্তাৰ হৈছে। গ্ৰেপ্তাৰ হোৱা ব্যৱসায়ীদ্বয় হৈছে যুৱৰাজ পাণ্ডে, জাহিদ হুছেইন লস্কৰ। দুয়োৰে ঘৰ হাইলাকান্দিৰ লালা বজাৰত। জব্দকৃত টেবলেটখিনিৰ দাম হৈছে 15 লাখ টকা। পুনৰ এবাৰ কৈছো, হাইলাকান্দি ড্ৰাগছসহ 2 ব্যৱসায়ী গ্ৰেপ্তাৰ কৰা হৈছে। 4200 নিচাজাতীয় য়াবা টেবলেট জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। পাখি চৰা টেবলেট বিক্ৰী কৰি থকা সময়তে হাতে লোটে গ্ৰেপ্তাৰ হৈছে। গ্ৰেপ্তাৰ হোৱা ব্যৱসায়ীদ্বয় যুৱৰাজ পাণ্ডে, জাহিদ হুছেইন লস্কৰ। দুয়োৰে ঘৰ হাইলাকান্দিৰ লালা বজাৰত। জব্দকৃত টেবলেটখিনিৰ মূল্য হৈছে 15 লাখ টকা। খবৰ অব্যাহত ৰাখিম। সময় পুনৰ এটি বিৰতি। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।
আজি অসমত প্ৰৱেশ কৰিব বিশ্বৰ আটাইতকৈ দীঘলীয়া ৰিভাৰ ক্ৰুইজ হিচাপে পৰিচিত গংগা বিলাসে বাংলাদেশৰ পৰা আহি ভাৰতত প্ৰৱেশ কৰিব গংগা বিলাসে 13 জানুৱাৰী বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফ্লেগ অফ কৰিছিল ৰিভাৰ ক্ৰুইজখনৰ আৰু এই বিলাসী জাহাজখনেৰে অসমলৈ আহি আছে এটা পৰ্যটকৰ দলো বিলাসী জাহাজখন বাংলাদেশৰ কুৰিগ্ৰাম জিলাৰ পৰা ব্ৰহ্মপুত্ৰৰ মাজেৰে আহি আজি ধুবুৰী জাহাজঘাটত উপস্থিত হ'বহি বিয়লিৰ ভাগত ধুবুৰী পাবহি ক্ৰুজখন ধুবুৰীত উপস্থিত হোৱাৰ পিছতে পৰ্যটকসকলক উষ্ম আদৰণি জনাব ধুবুৰী প্ৰশাসনে নিশাটো জাহাজত কটোৱাৰ পিছতে পৰ্যটক 18 ফেব্ৰুৱাৰীৰ পুৱা ধুবুৰী চহৰৰ বিভিন্ন ঐতিহাসিক স্থান পৰিদৰ্শন কৰাব জিলা প্ৰশাসনৰ উদ্যোগত টেৰাকোটাৰ বাবে প্ৰসিদ্ধ হাইলাকান্দি গাঁৱলৈও লৈ যোৱা হ'ব পৰ্যটকৰ দলটো 18 ফেব্ৰুৱাৰী নিশাই গুৱাহাটীলৈ ৰাওনা হ'ব জাহাজখন যাত্ৰা পথত গোৱালপাৰা সূৰ্য পাহাৰ আৰু সৰ্থেবাৰী কাঁহ পিতলৰ শিল্পগ্ৰাম পৰিদৰ্শন কৰিব পৰ্যটকসকলে গতিকে পৰ্যটকসকলৰ বাবে কি আছে বা অসমত ক'ত কেনেধৰণে কি কি চাব পাৰিব এই সকলোবোৰ নিৰ্ধাৰণ ইতিমধ্যে কৰি থোৱা হৈছে কত কত যাব পাৰিব পৰ্যটকসকল সেয়া ইতিমধ্যে নিৰ্ধাৰণ কৰি থোৱা হৈছে যিহেতু বিয়লিৰ ভাগত ধুবুৰী পাবহি গতিকে আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তী আমাৰ সৈতে আছে গতিকে জ্যোতিময় আমাক অধিক জনাব জ্যোতিময় আহিছো আপোনাৰ ওচৰলৈ হয় নিশ্চয়কৈ পাপৰি আজিৰ দিনটো এটা ঐতিহাসিক দিন ধুবুৰীৰ কাৰণে কাৰণ ধুবুৰীৰ যি জাহাজঘাট আৰু এই জাহাজঘাটত 4:30 to 4:30 বজাৰ ভিতৰত এম ভি গংগা যিখন বিশ্বৰ আটাইতকৈ দীঘল ৰিভাৰ ক্ৰুজ যিখন আপুনি প্ৰথমে উল্লেখ কৰিছে সেইখন আহি উপস্থিত হ'ব ইতিমধ্যে ভাৰতীয় সীমান্তত প্ৰৱেশ কৰিছে বাংলাদেশৰ কুৰিগ্ৰাম জিলাৰ পৰা ধুবুৰী সীমান্ত এদি ধুবুৰী সীমান্তত প্ৰৱেশ কৰিছে আৰু সীমান্তৰ পৰা তেওঁলোকক আচলতে এস্কৰ্ট কৰি পেলাই কাষ্টমছৰ মানুহে হওক বি এছ এফৰ মানুহ হওক তেওঁলোকক লৈ আহি আছে আৰু 4 ঘণ্টা 4.5 ঘণ্টাৰ ভিতৰত আহি ধুবুৰী জাহাজঘাটত পাব আৰু তাৰ কাৰণে কিন্তু ইয়াত যথেষ্টখিনি ব্যৱস্থাপনা কৰা হৈছে আমাৰ পিছফালে মণ্ডপ সজ্জা কৰা হৈছে য'ত তেওঁলোকক আদৰণি জনোৱা হ'ব অভ্যৰ্থনা জনোৱা হ'ব আৰু লগে লগে কিছু সাংস্কৃতিক অনুষ্ঠানো দেখুওৱা হ'ব য'ত অসমৰ বিভিন্ন লোক সংস্কৃতি তেওঁলোকৰ সন্মুখত প্ৰদৰ্শিত কৰা হ'ব তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ ইয়াত আচলতে ভিতৰত ষ্টল বনোৱা হৈছে তাত তেওঁলোকক এই অঞ্চলৰ যিখিনি শিল্পীসকলৰ টেৰাকোটাই শিল্পই হওক বা পাটৰ শিল্পই হওক বা বিভিন্ন ধৰণৰ শিল্পকলাৰ বস্তুখিনি তেওঁলোকৰ সন্মুখত প্ৰদৰ্শন কৰা হ'ব আৰু তাৰ কাৰণে কিন্তু জিলা প্ৰশাসনৰ পৰা আৰম্ভ কৰি IWA সকলোৱে কিন্তু ইয়াত বৰ্তমানে প্ৰস্তুত হৈ আছে বিদেশী যি পৰ্যটক 28 জনকে পৰ্যটক ইউৰোপীয় দেশৰ বিভিন্ন দেশৰ 28 জন পৰ্যটক ইয়ালৈ আহিব তাৰ কাৰণে তেওঁলোকক আদৰিবলৈ তেওঁলোকে প্ৰস্তুত হৈ আছে আৰু আপুনি উল্লেখ কৰিছে কালি তেওঁলোকে বিভিন্ন অনুষ্ঠান কৰিব কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা পাপৰি এইটোৱে এটা ব্ৰিটিছৰ দিনত নিৰ্মিত এই জাহাজঘাটটো ধুবুৰীৰ বিগত বহু বছৰ ধৰি ইয়াৰ পৰিত্যক্ত আছিল বিগত কেইবা বছৰৰ পৰা ইম্পৰ্ট এক্সপৰ্ট হৈ আছিল কিন্তু যাত্ৰী পৰিবহণৰ ক্ষেত্ৰত তেনেধৰণৰ ইয়াৰ ভূমিকা নাছিল বা এক কথাত বন্ধ হৈ আছিল যাত্ৰী পৰিবহণ বুলি আমি ক'ব লাগিব আজিৰ এই ঐতিহাসিক দিনত এখন পৰ্যটক ভৰ্তি যাত্ৰী কঢ়িওৱা জাহাজ ইয়াত আহাতে কিন্তু যাত্ৰী পৰিবহণৰ ক্ষেত্ৰত এক নতুন যুগৰ এটা সূচনা হ'ব আজিৰ দিনৰ পৰাই নিশ্চয় জ্যোতিমা চক্ৰৱৰ্তী আপোনাক ধন্যবাদ জনাম আৰু সঁচাকৈ এটা নতুন যুগৰ সূচনা হ'ব যিহেতু আজি এই যি গংগা বিলাস আহি উপস্থিত হ'বহি গতিকে ইতিমধ্যে প্ৰশাসনে সকলোখিনি সাজু কৰি ৰাখিছে আৰু পৰ্যটনৰ দিশটোলৈ যদি চোৱা যায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ যিসমূহ যিহেতু এনেকুৱা ধৰণে যেনেধৰণে ব্যৱস্থা ইতিমধ্যে চৰকাৰখনে লৈছে গতিকে এনেকুৱা ধৰণৰ ব্যৱস্থাৰ বাবে সাধাৰণতে পৰ্যটন ক্ষেত্ৰতো যথেষ্ট লাভান্বিত হ'ব আৰু আজি যিহেতু ধুবুৰীত সকলো প্ৰশাসন সাজু হৈ আছে আদৰিবৰ বাবে পৰ্যটকসকলক তেওঁলোক আজি নিশাটো জাহাজতে থাকিব আৰু জাহাজখনৰ কথাটো ইতিমধ্যে আমি কৈছোঁ গতিকে ইয়াৰ পিছত তেওঁলোকে যিখিনি অসমৰ শিল্প অসমৰ সংস্কৃতি এই সকলোবোৰ দেখুৱাব পৰ্যটকসকলক বিভিন্ন ঠাইত গোৱালপাৰাতো আহি থাকোঁতে গোৱালপাৰাত সোমাই গোৱালপাৰাৰ সূৰ্য পাহাৰ ঠিক তেনেধৰণে কাঁহ পিতলৰ কথাটো আমি কৈছোঁৱেই আৰু তাৰোপৰি ইয়াৰ পৰৱৰ্তী সময়ত যেনেধৰণে আগবাঢ়িব বা কাজিৰঙা সকলোৰে মুখ্য আকৰ্ষণ হৈয়ে আহে অসম বুলি ক'লে গতিকে সকলোবোৰ দেখুওৱা হ'ব পৰ্যটকসকলক আৰু এক বিধ্বংসী অগ্নিকাণ্ড আৰু সকলো শেষ নিমিষতে শেষ হৈ গ'ল যোৰহাটৰ চক বজাৰ জুলিয়ালিহান শিখাই পুৰি চাৰখাৰ কৰিলে 300+ পৰিয়ালৰ সপোন সৰু বৰ প্ৰায় 300 ব্যৱসায়িক প্ৰতিষ্ঠান জ্বলি ছাই হোৱাৰ পাছতে এতিয়া মূৰত সৰগ ভাগি পৰিছে এইসকল ব্যৱসায়ী চকুলৈ বাট নেদেখা অৱস্থাৰ সৃষ্টি হৈছে এইসকল দুৰ্ভগীয়া ব্যৱসায়ী বৃহস্পতিবাৰে নিশা শ্বৰ্ট চাৰ্কিটৰ ফলতে কাল অমানিশা নামি আহিছিল চক বজাৰলৈ নিমিষতে সমগ্ৰ বজাৰ বিয়পি পৰিছিল জুলিয়ালিহান শিখাই 28 অগ্নি নিৰ্বাপক বাহিনী বাহনৰ নেৰা নেপেৰা প্ৰচেষ্টাত জুই নুমাল যদিও পৰি ৰ'ল অৱশিষ্ট আৰু কিছু স্মৃতি কোনে যদিহে চক বজাৰতে জীৱিকাৰ পথ আৰম্ভ কৰিছিল আন কোনোৱে আকৌ দশক দশক জুৰি পৰিয়াল পোহপাল দি আহিছিল পিছে এতিয়া সকলোবোৰ শেষ হৈ গ'ল তেওঁলোকে কিছু আহ্বান জনাইছে চৰকাৰলৈ কিছু আহ্বান জনাইছে যাতে
কিছু সহায় সহযোগিতা চৰকাৰৰ ফালৰ পৰা থাকে কাৰণ যেতিয়া তেওঁলোকৰ সকলো শেষ হৈ গৈছে আনকি এটা পৰিয়াল বুলি নহয় দোকানখন যাৰ তেওঁলোক বুলি নহয় কৰ্মচাৰীসকলৰ একো একোটা পৰিয়ালো এতিয়া অসুবিধাত পৰিব সমস্যাত পৰিব হাহাকাৰ এটা অৱস্থাৰ সৃষ্টি হ'ব বহুত টকা লস হৈছে চাগে আপোনাৰ টকা একো মাল ওলাব নোৱাৰিলো আমি ভবা নাছিলো ইমান পটককে আহি যাব বস্তুটো আমি ভাবিছো এইটো এইটো কালি থাকিব নজনা জাগে পটককে আহি গ'ল একো মাল ওলাব নোৱাৰিলো এইটি পাৰ্চেণ্ট দোকান চবৰ দোকান মাল কোনো ভালকে ওলাব পৰা নাই কিছুমান ওলাইছো যাচো কিছুমান মানে গায়েব হৈ গ'ল মাল লাট হৈ গ'ল মোৰ আছিলে ফল মূলৰ দোকান এতিয়া আমি প্ৰথম দেখিছোঁ জুইটো অকণমান অকণমান লাগিছে গাড়ী আহিছে পানী অলপ অলপকে মাৰি আছে কিন্তু পানীৰ ফৰ্চ ইমান নাই 8 বজাত লাগিছে তাৰপৰা 8 বজাৰ মাজত তাৰপিছত আমি ধৰক আমি 1 ঘণ্টা পিছতে গম পাওঁ যে জুই লাগিছে ফায়াৰ ব্ৰিগেডক খবৰ দিয়া হৈছে কিন্তু আহোঁতে আহোঁতে ধৰক 10-15 মিনিট লাগিলে লগাৰ পিছতে ধৰক পানীটো কেনেকৈ মাৰিছে ইমান ফৰ্চ নাই চাগে পানীৰ জুইটো লাগি আছে আৰু 1/2 ঘণ্টা পিছত তাৰপিছত গাড়ীবিলাক বেছিকৈ আহি এইবোৰ লৈছে আৰু চক বজাৰত মোৰ টোটেল আপোনাৰ কমচম 350-400 দোকান আছে চবৰে ক্ষতি হ'ল কাৰোৰ দোকান বাচা নাই ইয়াত তো সঁচাকৈ যোৰহাটৰ কাৰণে এটা দুৰ্ভাগ্যজনক ঘটনা এনেকুৱা ধৰণৰ অগ্নিকাণ্ড যোৰহাট চক বজাৰত আগতে কেতিয়াও হোৱা নাছিলে সম্পূৰ্ণভাৱে ধ্বংস হৈ গৈ গ'ল মাল চব হেক হৈ গ'ল বচম বচম বুলি আৰু বচাব নোৱাৰিলোঁ ফটকেজি এনেকৈ জুইটো আহি যাব কোনো ধৰিব নোৱাৰিছোঁ কিছুমানে বচাইছে আমিতো বচাইছোঁ কিছুমান বেগ চেগবিলাক কিবা কিবি আছে আৰু ফল মূলটো একো বচাব নোৱাৰিলোঁ কল চল আপেল চাপেল চব বৰবাদ হৈ গ'ল কিছুমান ড্ৰাই ফ্ৰুটো বেয়া হৈ গৈছে এনেকৈ চলি আছে কি কৰিব ৰাতি দেখিলোঁ যিটো দৃশ্য দেখিলোঁ গ্ৰাম্য অঞ্চলৰ হিয়াৰ আমঠু এই চক বজাৰখন জ্বলি শেষ হৈছে মই দুখিত মই বিশেষকৈ গাঁৱৰ ল'ৰা আমি যোৰহাট গড়ালিত বা ষ্ট'ৰত কোনো পৰ্যায়ে আমি বিহু বা হওক কেনেকুৱা ফেষ্টিভেলত বজাৰ কৰিব পৰা আমাৰ ক্ষমতা নাই এই চক বজাৰখনে আমাক প্ৰাণ দিয়ে যিহেতু এই প্ৰাণ দিয়া চক বজাৰখন ইতিমধ্যে চকুৰ সন্মুখত জ্বলি শেষ হৈ গৈছে ইয়াক আৰু ভাষাৰে বুজাব নোৱাৰি আমি চৰকাৰক আহ্বান জনাইছোঁ ইয়াৰ এটা সুপৰিকল্পিতভাৱে চক বজাৰখন পুনৰ নিৰ্মাণ কৰি ৰাইজক সকাহ দিয়াৰ ব্যৱস্থা কৰে সৈতে আমি গৌতমৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত আৰু গৌতমে দিগন্ত আছে আমাৰ সৈতে ক্ষমা কৰিব দিগন্ত আছে আমাৰ সৈতে গতিকে দিগন্তই আমাক জনাব দেখুৱাব দিগন্ত আচলতে সঁচাকৈ এটা অতিকৈ দুখ লগা আৰু এই দৃশ্য আপুনি এতিয়া আমাক দেখুৱাবলৈ লৈছে যিখিনি অৱশিষ্ট আছে যিখিনি লাম লাকটো আছে হয়তো সেয়া গোটাবৰ বাবে তেওঁলোক আহিছে এটা হাহাকাৰ এই হাহাকাৰ মই এটা পৰিস্থিতিৰ মাজত আপুনি আছে আমাক অধিক জনাওক নিশ্চয়কৈ পাপৰি আপুনি যিটো কথা উল্লেখ কৰিছে অত্যন্ত এক অবৰ্ণনীয় পৰিৱেশ যিহেতু আমি পুৱাৰে পৰাই গোটেই পৰিৱেশ দেখুৱাই আছো বহু পৰিয়াল নিথৰুৱা হৈ পৰিল বহু পৰিয়ালৰ জীৱন জীৱিকাৰ ভৰসা নাইকিয়া হৈ গ'ল ইতিমধ্যে আমি বহুকেইগৰাকী মহিলাই আমাৰ আগতে উচুপি উচুপি কৈছে যে আজি যদি আমাৰ দোকানখন নাইকিয়া হৈ গৈছে আৰু আমি এতিয়া পথৰ কাষত বহিব লাগিব মোৰ ছোৱালীজনীয়ে এইবাৰ মেট্ৰিক পৰীক্ষা দিব মোৰ ছোৱালীজনীয়ে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব মই কেনেকৈ তাইক ডাঙৰ কৰিম মোৰ মানুহজন ঢুকাই গৈছে এনেধৰণৰ তেওঁলোকৰ ভাষ্যই সঁচাকৈ সকলোকে মৰ্মাহত কৰিছে আৰু ইতিমধ্যে আপোনাক যদি মই গোটেই দৃশ্যটো দেখুৱাওঁ এই মুহূৰ্ততে যোৰহাট জিলা প্ৰশাসনে এক যুদ্ধংদেহী প্ৰচেষ্টাৰে ইয়াৰ যিসমূহ আচলতে অৱশিষ্ট এই অৱশিষ্টসমূহ ইয়াৰ পৰা উঠাই নিয়াৰ চেষ্টা কৰিছে যোৰহাট জিলা পৌৰসভাই আৰম্ভ কৰি যোৰহাট জিলা প্ৰশাসনে আৰু জিলা উপায়ুক্তই গোটেইখিনি পুংখানুপুংখভাৱে চাইছে আৰু এইসমূহ পৰিয়াল যিসমূহ পৰিয়ালৰ ইয়াতে আজি ঠিকনাবিহীন হ'ল এই পৰিয়ালসমূহক কেনেধৰণে আচলতে পুনৰ সংস্থাপন দিয়া হ'ব এই বিষয়বিলাকো তেওঁলোকে চাইছে মই ইতিমধ্যে সৌৰভে মোৰ সতীৰ্থ সৌৰভে গোটেই পৰিৱেশটো দেখুৱাই আছে আৰু মই যিহেতু যোৰহাট জিলা অতিৰিক্ত উপায়ুক্ত দামোদৰ বৰ্মন ছাৰ আছে ছাৰে ইতিমধ্যে ৰাতিপুৱাৰ পৰা গোটেইখিনি চাইছে যিখিনি হৈ গৈছে হৈ গৈছে এতিয়া পৰৱৰ্তী ইতিমধ্যে আপোনাক সকলোৱে দাবী কৰিছে আহ্বান জনাইছে যে আমাক বিহুৰ আগতে পৰিয়ালটোক চলাব পৰাকৈ কিবা এটা সংস্থাপন দিয়ক কেনেকুৱা ধৰণে যোৰহাট জিলা প্ৰশাসনে পদক্ষেপ ল'ব গোটেই বস্তুটো জুই লগা যিটো হেৰি আছে এচিষ্টেঞ্চ নৰ্মছটো এজ পাৰ যিটো গভৰ্ণমেণ্টৰ গাইডলাইন আছে সেইটো কৰিব আমাৰ কালি ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট মিনিষ্টাৰ ছাৰ আহি গৈছে তেখেতে এচেছ কৰিছে কথাখিনি জনোৱা হৈছে গোটেই কথাখিনি চায়ো গৈছে আজি আমাৰ গাৰ্জেন মিনিষ্টাৰ বাইদেউ আহিব তেখেতে আমাৰ লগত বহিব
তেখেতসকলে যেনেকে ডাইরেকশন দিয়ে গোটেই কথাখিনি কি কি লস হল কাৰ কাৰ কল কিমান দোকান হেৰি হল আমি গোটেই হেৰিখিনি দাঙি ধৰিম গোটেই যেনেকে আমাক ডাইরেকশন দিয়ে যেনেকে ধৰণে এক্সিকিউট কৰিবৰ কাৰণে আমি এনেকুৱা ব্যৱস্থা কৰিম আমাৰ গাৰ্জেন মিনিষ্টাৰ বাইদেউ চাব গোটেই বস্তুটো কি কৰিব ইতিমধ্যে আপোনালোকে প্ৰাৰম্ভিকভাৱে তদন্তটো কৰিছে কিমান আচলতে পৰিয়াল ক্ষতিগ্ৰস্ত হ'ল সেইখিনি সঠিকভাৱে পোৱা হৈছে নেকি এৰাউণ্ড 300 আমাৰ হেৰি হৈছে কাৰণ এইখন আমাৰ মিউনিচিপালিটিৰে বজাৰ হয় গতিকে মিউনিচিপালিটিৰ যিখিনি ৰেজিষ্ট্ৰেশ্যন আছে ট্ৰেড লাইচেঞ্চ আছে সেইখিনিৰ পৰা চাই অৱশ্যে কিছুমান যাৰ নামত ৰেজিষ্টাৰ্ড আছে তেওঁ হয়তো কৰি থকা নাই কাৰোবাক দিছে এৰাউণ্ড 300 আমাৰ 281 লিষ্টটো আহিছে আৰু এৰাউণ্ড 300 হ'ব বুলি আমি আশা কৰিছোঁ ধন্যবাদ জনাইছো ইতিমধ্যে অতিরিক্ত উপায়ুক্ত দামোদর বর্মন নাগরিয়ে এই কথাটো অবগত করেছে আর বিয়লি ভাগলৈ ইয়াতে যে আসলে যোরহাট জেলার অভিভাবক মন্ত্রী অজন্তা নেওগ আসলে বিত্তীয় মন্ত্রী অজন্তা নেওগ ইয়াতে উপস্থিত হব আর তেখেতসকলে গোটেই কথাখিনি পর্যালোচনা করব যে এই সমূহ পরিয়ালক কেনে ধরনের সংস্থাপিত করা হব বা কেনে ধরনের তেওঁলোকক পুনৰ আসলে জীবিকার পথ এটা বাকি দিয়া হব এই গোটেই কথাখিনি চর্চা করব কিন্তু এই মুহূর্ত দিগন্ত ধন্যবাদ জানাইছো আর এই মুহূর্তে আমি এতিয়াও তাত যেহেতু অগ্নি নিৰ্বাপক বাহিনী আছে বা উমি উমি কিছু জুই জোতা জ্বলি আছে চক বজাৰত আমি চক বজাৰৰ সন্দৰ্ভত ইতিমধ্যে কৈছো আৰু লগতে এইখিনি কথাও জানিব পৰা গৈছে যে চৰকাৰৰ তৰফৰ পৰা যিখিনি কৰিব লগা আছে গতিকে সেইখিনি কৰিব